সিহঁতৰ লগতে এজন আছিলে যিজন আমাৰ ভি ডি পি ছেক্ৰেটেৰী, সিহঁতৰ লগতে সিহঁতৰ যোগাযোগ। তাৰপিছত আপোনালোকে টীম হৈ কাম কৰিছিল নেকি ঘৰত কাম কৰিবলৈ? নাই, টীম হৈ নাহে মানে। তাৰপিছত সিহঁতে মানুহজনে যোগাই তাৰপিছত মোক মাতিলে, আহক তই এজন গাঁৱৰ প্ৰেচিডেণ্ট হয়, লগত থাকিলে ভাল হ'ব সেইবুলি মোক মাতিছিল। আৰু লগত ৰুমত আমি আছিলোঁ, ইয়াত মানে মানুহখিনি কালেকশ্যন কৰিছিলে, মানুহখিনিতো সিহঁতে আগতে কালেকশ্যন কৰিছে মোক, জাষ্ট এইটো ৰতনজুলি আৰু মইতো বগৰীবাৰী, সেইখিনি মানুহ আপুনি দিব? নাই নাই, বগৰীবাৰীত মানুহো নাই, বগৰীবাৰীত তাৰ আমাৰ কামো নাই এনেকুৱা। তো ৰতনজুলিতহে মই আহিছিলোঁ, ৰতনজুলিতহে বহিছিলোঁ। কোন কোন আছে আপোনালোকৰ লগত? মোৰ লগততো এতিয়ালৈকে মোৰ ধৰ যিটো মোৰ ভি ডি পি ছেক্ৰেটেৰী আছে সিয়ে মোক মাতিছে, তাৰহে তাৰ থ্ৰুদিহে আহিছিলোঁ মই ইয়াত, য'ত কি আধাৰ কাৰ্ড বনোৱাৰ কাৰণে বহিছিল তাত। ঠেলামাৰা চাৰ্কল ৰেভিনিউ অফিচ। মই ডিউটি টাইম শেষ হোৱাৰ পিছত দাদাৰ তাত সিহঁতৰ গাঁৱৰ মানুহৰ মানে 5-6 বাৰ মানে সিহঁতে পঞ্চায়ত গৈছিলে, তো সিহঁতৰ কাম আধাৰ কাৰ্ড বনাব পৰা নাই, সেইকাৰণে তেখেতে ক'লে যে মোকো সহায় কৰি দিয়ক, মোৰ ফেমিলি মেম্বাৰো আছে কেইটামান, ঠিক আছে বুলি ক'লোঁ। তাৰপিছত মই তেনেহ'লে মোক স্মাৰ্ট কাৰ্ড বনাই দিম, সেইকাৰণে মোক 200 টকা লাগিব বুলি কৈছিলোঁ। আৰু যোৱাৰ লগে লগে ছাৰহঁতো মানে কোনোবা খবৰ দি দিলে আৰু পাই গ'লোঁ। আপুনি ঘৰত কাম কৰি আছিল নেকি আধাৰ কাৰ্ডৰ? কৰা নাই তেনেকৈ। ঘৰত গোটেই ছেটআপটো লৈ আহিছিলে আপুনি? ছেটআপটো তেনেকৈ লোৱা নাই, এনেই লেপটপটো লৈ আনো। লেপটপটোতে গোটেইখিনি আছিলে, পাছৱৰ্ড আছিলে তাতে? হয়, তাতে থাকে, এনেই ফিংগাৰপ্ৰিণ্টে পাছৱৰ্ডে থাকে আমাৰ। কিমানকৈ লৈছিলে এজনৰ পৰা? হয়, স্মাৰ্ট কাৰ্ডৰ কাৰণে 200 টকা। আপুনি 450 টকা লোৱা বুলি? এইটো মিছা কৈছে, এইটো আপুনি সুধি চাব পাৰিব তাতো। এৰেষ্ট কিয় কৰিলে আপোনাক? যেতিয়া আমি মানে যিটো কৰিবৰ কাৰণে ছেটিং কৰি আছিলোঁ, তেতিয়া ছাৰহঁতে মানে দেখা পালে। সেইটোতো আপোনালোকে ঘৰত কৰিব নোৱাৰে, আপুনি আপোনাৰ যিটো পাছৱৰ্ড আছিলে সেইটো পাছৱৰ্ড ঘৰত ব্যৱহাৰ কৰিব বিচাৰিছিলে। হয় হয়। কিমান মানুহৰ কাম কৰিলে আপোনালোকে? কৰাই নাছিলোঁ, পাইছিলোঁ মাত্ৰ কৰিম বুলি এজনৰ ফৰ্ম ফিল আপ কৰিছিলোঁ অকল, তেতিয়াই মানে ছাৰহঁতে পালে।